গেরুয়া বিজেপিত কলা আতঙ্ক। কামি নামানু কা সাপোর্ট নকৰো, একেবাৰে নকৰো কা সাপোর্ট। নাগৰিকতা সংশোধনী আইন সমৰ্থন কৰে নে বিৰোধিতা কৰে? বিজেপিৰ সভাতে বিজেপি কৰ্মীৰ স্পষ্ট কথা। খানাপাৰাত বিজেপিৰ বিশাল বুথ সন্মিলন। ৰাজ্যজুৰি চলি থকা তীব্ৰ আন্দোলনৰ সময়ত বিজেপিৰ শক্তি প্ৰদৰ্শনৰ চেষ্টা। পিছে গেৰুৱা বিজেপিত কলা কাপোৰক লৈ আতংক। খানাপাৰা সভাথলীত প্ৰৱেশ কৰা বিজেপি কৰ্মীক আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে। কলা টুপি, কলা ৰুমাল, কলা মাফলাৰ, কলা হাতমোজা একোৱে ভিতৰত নিবলৈ দিয়া নাই। কিন্তু বিজেপিৰ সভাত বিজেপিৰ ইমান ভয় কিয়? ইয়াৰ উত্তৰ আমি নিদিওঁ। দিব বিজেপি বিধায়ক প্ৰশান্ত ফুকন আৰু সুৰেণ ফুকনে। বিজেপিৰ সভাত দেখিবলৈ পোৱা গৈছে যে এই কলা যিবোৰ ৰুমাল আছে, কলা যিবোৰ কলা লৈ আহিছে, মানে সেইবোৰ কিয় মানে ৰাখি থৈ দিবলগীয়া হৈছে? আগতে সাৱধান হোৱাটো ভাল, সেইকাৰণে আমি এইটো এটা ব্যৱস্থা কৰিছোঁ। ইমান কলা আতংক নে বিজেপিৰ সভাত? নাই নাই, ইয়াত ক'ব নোৱাৰি, কিছু শত্ৰুপক্ষমান সোমাই যাব পাৰে নহয়। হ্যাঁ, কারণ আপনার মিডিয়াতো গম পায় এখন কলা পতাকা দেখালে মানে এহেজাৰ বুলি কৈ দিয়ে। হ্যাঁ, তার কারণে আমি সাবধান হয়েছো। এই মানে বিজেপিৰ সভাটো এটা ভয় খাবলগীয়া বস্তু? ভয় খাবলে একো নাই, আমার হাজার কোবা এটা আহিলে আমার কি দেখ কইব? কারণ কারণ বিজেপির মন্ত্রী বিধায়ক জলৈ গৈছে তলেই কটা কলা পতাকা নাই। কৰবা দুই তিনটা মেকিং থাকে, এতিয়া আমার মিটিং কৰবা যদি 1,00,000 হয় আমার দেখায় 10,000, আর কোনোবা যদি আমার বিরোধী পক্ষ যদি 10,000 মানুষ হয় কই দিয়ে 10,00,000 বুলি কয়, এটো আপনাকে নিজে দেখিছে। 2021 গম পাই যাব, আমি আকৌ আহি আছো। বিপদৰ আগতে হেনো সাৱধানতা লোৱাটো ভাল। স্নেপশ্বট 2। পিছে বিজেপি কৰ্মীয়ে বিজেপি সভাতে ক'লে কা আমি নামানো, কা সাপোর্ট নকৰো, একেবাৰে নকৰো কা সাপোর্ট। নাগৰিকতা সংশোধনী আইন সমৰ্থন কৰে নে বিৰোধিতা কৰে? বিৰোধিতা কৰো। স্নেপশ্বট 3, সমৰ্থন নে বিৰোধিতা? কনফিউজ একাংশ। বিজেপিৰ সভালৈ আহি কি উত্তৰ দিব তাক লৈ দুধুৰ মুধুৰ একাংশ। কা সাপোর্ট কৰে নে নকৰে, সমৰ্থন কৰে নে কাৰ মানে বিৰোধিতা? অঁ, সেইটো বাৰু এতিয়া পোনপটীয়াভাৱে মই কেনেকৈ কওঁ বাৰু? আপুনি বিজেপি কৰ্মী হয়? কি পঞ্চায়তৰ কিবা হয়? হয়, ৱাৰ্ড সদস্য হওঁ। আপুনি কা সমৰ্থন কৰে নে বিৰোধিতা কৰে সেইটো ক'ব নোৱাৰে? নাই, ক'ব পাৰোঁ, নোৱাৰা নহয়। হ'লেও বাৰু আমাৰ দলৰ জ্যেষ্ঠ কৰ্মীসকল আছে, পঞ্চায়ত সভানেত্ৰী আছে, তেওঁলোকে ক'ব বাৰু, মোৰ মুখেৰে ইমান ডাঙৰকৈ ক'ব নিবিচাৰোঁ আৰু। আপুনি সমৰ্থন কৰে নে বিৰোধিতা? সমৰ্থন কৰে নে বিৰোধিতা কৰে নাগৰিকত্ব সংশোধনী আইন? হ'ব দিয়ক, আপুনি আইনখনৰ ক্ষেত্ৰত কি ক'ব? মই নকওঁ এতিয়া একো। সমৰ্থন কৰে নে বিৰোধিতা কৰে? নকওঁ, একো নকওঁ। ছাপোৰ্ট কৰে নে নকৰে? ছাপোৰ্টটো সেইটো আৰু সময়তহে ঠিক হ'ল, এতিয়া কৈ দিব নাপায় নহয়। স্নেপশ্বট 4, ইটিকিং কৰি বিজেপিৰ মন্ত্ৰীয়ে যিসকলৰ ভোট নালাগে বুলি কয় সেইসকলে আকৌ বিজেপিৰ সভাতে কয় কা আমি সমৰ্থন কৰোঁ। সমৰ্থন নাগৰিকত্ব সংশোধনী আইনখন সমৰ্থন কৰে নে বিৰোধিতা কৰে? আইনখন এখন চৰকাৰে যিটো কৰি আছে আমি এইটো সমৰ্থন কৰিব লাগিবই, আমি সমৰ্থন কৰোঁ। এইজন আকৌ আৰু এখোবাগত নাগৰিকত্ব সংশোধনী আইনে হেনো বিদেশী সমস্যা সমাধান কৰিব। CAA মানে কি, NRC মানে কি, এই নজনা মানুহখিনিহে বেছি সহযোগ কৰিছে। জনা জ্ঞানীসকল নাগৰিকত্ব সংশোধনী আইনখন কি? সংশোধনী আইন এইটো আইন যিহেতুকে সংশোধন হ'ব লাগে, এই যিটো পুৰণা ইছ্যুটো একেবাৰে নোহোৱা হৈ যাব লাগে। আহয়া ওলায়া, এই যি জ্বলিছে জ্বলিব, এই শ্লোগানটো কাণ বেয়া হৈ গৈছে, এইটো আৰু নেক্সট শুনিব নিবিচাৰোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সৰবৰ সৈতে ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।